ঘেন্দা বুলি ক'লোঁ চন্দ্ৰমোহন পাটোৱাৰী আপোনাক, পাৰে যদি গুলিয়াই মাৰি দিয়ক আমাক, ফালতু কাম ফালতু কথা আপুনি কৰি নাথাকিব ইয়াত। নাই বেয়া কথা হৈছে, মই বিৰাট আচৰিত হৈছোঁ যে এনেকুৱা এটা সমষ্টিত এনেকুৱা মানুহ আছে তাৰমানে। লিমা বৈশ্য ডাঙৰীয়ানী ঘৰত আছোঁ আৰু এই হাপুৰ অঞ্চলৰ কি গাঁও আছিল এইখন, গামাৰিমুৰি, গামাৰিমুৰি গাঁৱত আছোঁ, ধৰ্মপুৰ সমষ্টিত, মন্দিৰ চন্দ্ৰমোহন পাটোৱাৰী সমষ্টিত। এই গোহালি চাওক, এই গোহালিবিলাক চাওক, এই গোহালিৰ অৱস্থা, বানপানীত ক্ষতি হয় এই গোহালিৰ অৱস্থা। এঘৰ মানুহৰ ঘৰো গৈছে আৰু গোহালিও গৈছে, আৰু এইখিনি চোৱাৰ সময় এই নিৰ্লজ্জ এই মন্ত্ৰী এম এল এবোৰৰ সময় নাই, নলবাৰীৰ ডিচিৰ সময় নাই, কাৰ কিয় দৰমহা খাই আছে তেওঁলোকে। মই এইটো অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ক যে আপুনি ডিষ্ট্ৰিক্ট কমিশ্যনাৰ নলবাৰী আৰু ইয়াৰ লোকেল বিধায়ক চন্দ্ৰমোহন পাটোৱাৰীক এইখন ঘৰত আহি এদিন ৰাতি থাকি যাব দিয়ক। মই তেওঁ কওঁ তেওঁলোকে গোহালিত থাকি যাব লাগে, এই অৱস্থা, এইবিলাকতো অসমৰ থলুৱা মানুহ নহয়। মই খুব আচৰিত হৈছোঁ, আমি অসম তৃণমূল যুৱ কংগ্ৰেছৰ এটা সজাতি দল আজি আহিছিলোঁ ধৰ্মপুৰ সমষ্টিত, আৰু আশা কৰিছিলোঁ যে ধৰ্মপুৰ সমষ্টিৰ যিহেতু বহু বছৰৰ পুৰণা এম এল এ মন্ত্ৰী, পটাফালি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মই আশা কৰিছিলোঁ যে ধৰ্মপুৰ সমষ্টিটোত কমচে কম নলবাৰী জিলাৰ কিছু উন্নত সমষ্টি এটা হ'ব, মানুহে ভালদৰে থাকিব। বানপানী অসমত হয়, বানপানী প্ৰধান সমস্যা, আমি আগৰ পৰা দাবী কৰিছোঁ, এতিয়াও দাবী কৰোঁ যে বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক। কিন্তু ধৰ্মপুৰত আহি মোৰ এনেকুৱা এটা অনুভৱ হৈছে যে ইয়াত মানুহখিনিক মৰিবলৈ এৰি দিয়া হৈছে। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক ঢিক দিছোঁ, নিৰ্লজ্জ বুলি কৈছোঁ আৰু তেওঁ লজ্জা নাই বুলি কৈছোঁ, কাৰণ ইয়াত এটা ঘৰ দেখিলোঁ, ক'ৰবাত ঘৰটো বেঁকা হৈ গৈছে, ক'ৰবাত চোতালত মানুহে খোজ দিব নোৱাৰে, মানুহখিনিৰ অৱস্থা নাই। বহুত মানুহে এইটো কথা কৈছে যে শিবিৰত আছিল, শিবিৰত এডাল মমবাতি দিয়াৰো সময় নহ'ল, মন্ত্ৰীৰ সময় নহ'ল, বিধায়কৰ সময় নহ'ল, গতিকে খুব লাজ পাইছোঁ আৰু বেয়াও লাগিছে। আৰু আমি অসমীয়া ল'ৰা হিচাপে আমি খুব দুখ লাগিছে যে ইয়াত অসমীয়া থলুৱা মানুহৰ আজি অসমৰ এইটো অৱস্থা। গতিকে মুখ্যমন্ত্ৰী মহোদয়ক এইটো সকিয়নি দিছোঁ, খুব দুৰ্দান্তভাৱে সকিয়নি দিছোঁ যে আপুনি কিন্তু অনতিবলমে এই জেগাবিলাক আহক, আপোনালোকে বিহু নাচ দেখুৱাই পেলাই বিশ্ব ৰেকৰ্ড কৰিছে, ঠিক আছে, ভাল কথা, কিন্তু বিশ্ব ৰেকৰ্ড কৰি কোটি কোটি টকা খৰচ কৰাতকৈ আপোনাৰ ৱাইফ, আপোনাৰ পত্নী, আপোনাৰ ছোৱালীয়ে বাৰ্লিনত, জাৰ্মানীত গৈ যি টকা পইচা খৰচ কৰে, এইবোৰ টকা পইচা খৰচ কৰাতকৈ আপোনালোকে ইয়াতে আহক। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, আপোনাক আগতেও কৈছোঁ, আপুনি এটা নিলাজ মানুহ, নিৰ্লজ্জ মানুহ, মই অপেনলি কৈছোঁ, চেলেঞ্জ দিছোঁ আপোনাক, আপুনি ইয়াতে আহক আৰু এই মানুহখিনিৰ মাজত থিয় দিয়ক। আপোনাৰ ল'ৰা ছোৱালীটো আমেৰিকাত গৈছে, আমিতো মাত মাতা নাই, আমিতো বেয়া পোৱা নাই, যাওক। ইয়াৰ ল'ৰা ছোৱালীৰ অৱস্থা কি হ'ব, ইয়াত সৰু সৰু ল'ৰা ছোৱালী বহুত দেখা পাইছোঁ, তেওঁলোকৰ স্কুল ক্ষতি হৈছে, তেওঁলোকৰ পঢ়া শুনা কৰিব পৰা নাই, তাৰ সঠিক হেৰি কোনে নিৰূপণ কোনে কৰিব। আৰু এইবিলাক গাঁৱত মানুহে কিন্তু, অসমীয়া মানুহে কিন্তু খুজি মাগি খোৱা নাই, ডকাইতি কৰি খোৱা নাই, চুৰ কৰি খোৱা নাই, কমাৰ মানুহ পশুপালন কৰি পেলাই খাইছে। গতিকে এই স্বাৱলম্বী থকা স্বাৱলম্বী গাঁওসমূহৰ অৱস্থা যাতে বেয়া নহয় তাৰ বাবে অসম চৰকাৰে অনতিপালমে যি ধৰণৰ ব্যৱস্থা ল'ব লাগে লওক, অন্যথা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ধৰ্মপুৰ সমষ্টিৰ পৰা আমি আকৌ এবাৰ কৈছোঁ, অসম তৃণমূল যুৱ কংগ্ৰেছে আমি কিন্তু গোটেই মানুহবিলাক লৈ পেলাই আপোনাৰ যিমানকেইটা ঘৰ আছে গুৱাহাটীত, দিল্লীত, আমি কিন্তু তাত যে হামলা কৰিম, আমি তাত যাই থাকিব, আমি কিন্তু ৰাইজ ইয়াৰ পৰা লৈ যাম। আকৌ এটা বিশেষ কথাৰ মাজলৈ আহিছোঁ, কিয়নো এতিয়া বৰ্তমান ধৰ্মপুৰ সমষ্টিটো বিলুপ্ত হৈছে, আমি নলবাৰী তৃণমূল